নমস্কাৰ, মই এপলিনা। টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছোঁ আৰু লৈ আহিছোঁ পুৱাৰ প্ৰথমটো খবৰ। আজি অসমলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক অভিবাদন জনাব সমগ্ৰ অসমবাসীয়ে আৰু মহানগৰবাসী। এতিয়া মহানগৰ প্ৰশাসন সাজু হৈ উঠিছে, প্ৰধানমন্ত্ৰী দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবৰ বাবে সাজু হৈ উঠিছে মহানগৰ প্ৰশাসন। ব্যস্ততাৰ অন্ত নাই, দিনে নিশাই কাম কৰিছে মহানগৰ প্ৰশাসনৰ তৰফৰ পৰা। আজি অসমলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। আজি অসমলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। নৰেন্দ্ৰ মোদীৰ আগমনক লৈ মহানগৰ প্ৰশাসন এতিয়া ব্যস্ত হৈ আছে। সন্ধিয়া 7 বজাত আহি উপস্থিত হ'ব বৰঝাৰ বিমানবন্দৰত। জি এছ ৰোডেৰে কইনাধৰালৈ আহিব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। জি এছ ৰোডেৰে কইনাধৰালৈ যাব যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী, গতিকে আদৰিবলৈ সাজু হৈছে মহানগৰ প্ৰশাসন। জি এছ ৰোডত ৰাইজে অভিবাদন জনাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভ্ৰমণক লৈ বিশেষ পথ নিৰ্দেশনা দিয়া হৈছে। এতিয়া মহানগৰ প্ৰতিটো পথতে বিশেষ নিৰ্দেশনা দিয়া হৈছে কিদৰে থাকিব আজিৰ দিনটোত মহানগৰ পথসমূহ। বন্ধ থাকিব জি এছ ৰোড, আজি বন্ধ থাকিব জি এছ ৰোড। জি এছ ৰোডত কোনো ধৰণৰ বাহন নচলিব। বিয়লি 4 বজাৰ পৰা 6 বজালৈকে হ'ব ওৱান ৱে। ওৱান ৱে কৰি দিয়া হ'ব 4 বজাৰ পৰা 6 বজা পৰ্যন্ত, আৰু 6 বজাৰ পৰা বন্ধ হৈ পৰিব জি এছ ৰোড। 6 বজাৰ পৰা কিন্তু সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিব জি এছ ৰোড দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনৰ বাবে। আৰু এ বি চিৰ পৰা জনতা ভৱনলৈ বন্ধ থাকিব পথছোৱা। এ বি চিৰ পৰা জনতা ভৱনলৈ যিমান দূৰ সেইখিনি সময় সেইখিনি পথ বন্ধ থাকিব। জি এছ ৰোড, বি বৰুৱা ৰোড, জি এন বি ৰোডত বন্ধ থাকিব ব্যৱসায়িক বাহনৰ চলাচল। ব্যৱসায়িক বাহনৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ থাকিব। ৰাষ্ট্ৰীয় ঘাইপথ, ডি জি ৰোড, এম জি ৰোডতো চলাচল কৰিব নোৱাৰিব ব্যৱসায়িক বাহন। ব্যৱসায়িক বাহনৰ সন্দৰ্ভত নিষেধাজ্ঞা জাৰি কৰা হৈছে। বিয়লি 3 বজাৰ পৰা নিশা 10 বজালৈকে বন্ধ থাকিব পথছোৱা। মহানগৰ প্ৰশাসন এতিয়া নিৰাপত্তা কঠোৰ কৰি তোলা হৈছে প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ বাবে। মহানগৰ আৰক্ষীৰ এই পথ নিৰ্দেশনা দিয়া হৈছে। প্ৰতিটো প্ৰান্ততে নিৰাপত্তা বেষ্টনী এতিয়া বৃদ্ধি কৰি দিয়া হৈছে। পুনৰ জনাইছোঁ, দেশৰ প্ৰধানমন্ত্ৰীগৰাকী পুনৰ এতিয়া অসমলৈ আহিব। মহানগৰৰ প্ৰতিটো প্ৰান্ততে এতিয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীৰ পুনৰ অসম আগমনক লৈ। কালিলৈ যিহেতু নলবাৰীত এখন বিশাল জনসভা আয়োজন কৰিছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে, আৰু লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততে পুনৰ মহানগৰলৈ, পুনৰ অসমলৈ নৰেন্দ্ৰ মোদীৰ আগমনক লৈ ব্যস্ততাৰ অন্ত নাই এতিয়া মহানগৰ প্ৰশাসনৰ। দিনে ৰাতিয়ে ব্যস্ততা কাম চলি আছে। বিশেষকৈ পদপথৰ কাষে কাষে বেৰিকেড দি দিয়া হৈছে। পদপথৰ কাষেৰে বেৰিকেড দি দিয়া হৈছে। ব্যৱসায়িক যিসমূহ বাহন, সেই বাহনসমূহ চলাচলৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰা হৈছে আৰু কেতবোৰ নিৰ্দেশনা দিয়া হৈছে। মহানগৰ প্ৰশাসনৰ তৰফৰ পৰা ইতিমধ্যে লিখিত নিৰ্দেশনাও আঁৰি দিয়া হৈছে যাতে এইসমূহ নিয়ম সকলোৱে পালন কৰে। লিখিত নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে তাৰ বাবে মহানগৰ প্ৰশাসনৰ তৰফৰ পৰা। আৰু কোনটো প্ৰান্তত আজি যিহেতু সন্ধিয়া আহিব বৰঝাৰ বিমানবন্দৰত উপস্থিত হ'বহি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গতিকে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আদৰিবলৈ মহানগৰ প্ৰশাসনে কোনকেইটা পথত বিশেষকৈ ব্যৱস্থা গ্ৰহণ কৰি দিয়া হৈছে। বিশেষকৈ জি এছ ৰোডত, জি এছ ৰোডত কঠোৰ নিৰাপত্তা বেষ্টনীৰ সমান্তৰালভাৱে জি এছ ৰোডৰ প্ৰতিটো পদপথৰ কাষে কাষে বেৰিকেড বান্ধি দিয়া হৈছে। পদপথৰ ক্ষেত্ৰত আজিৰ দিনটোত জি এছ ৰোডৰ বন্ধৰ কথা উল্লেখ কৰিছে। বিয়লি 4 বজাৰ পৰা 6 বজালৈ ওৱান ৱে কৰি দিয়া হ'ব। জি এছ ৰোডটো 4 বজাৰ পৰা 6 বজালৈকে ওৱান ৱে কৰি দিয়া হ'ব। অন্যহাতে 7 বজাত যিহেতু বৰঝাৰ বিমানবন্দৰ পাবহি, গতিকে 7 বজাৰ বৰঝাৰ বিমানবন্দৰ পোৱাৰ পিছতে তেওঁ যিহেতু কইনাধৰালৈ যাব, গতিকে 6 বজাৰ পৰা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিব জি এছ ৰোড। 6 বজাৰ পৰা জি এছ ৰোডত অন্যান্য কোনো বাহন চলাব নোৱাৰিব। প্ৰশাসনৰ বাহনৰ বাহিৰে অন্যান্য কোনো লোকৰ বাহন সেই পথেৰে যাব নোৱাৰিব বা ব্যৱসায়িক বাহনৰ ক্ষেত্ৰতো নিষেধাজ্ঞা জাৰি কৰা হৈছে। এ বি চিৰ পৰা জনতা ভৱন পৰ্যন্ত বন্ধ থাকিব পথছোৱা। আজি যিহেতু অসমলৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, সন্ধিয়া উপস্থিত হ'ব বৰঝাৰ বিমানবন্দৰত। জি এছ ৰোডেৰে কইনাধৰালৈ আহিব প্ৰধানমন্ত্ৰীগৰাকী। বৰঝাৰ বিমানবন্দৰৰ পৰা পোনে পোনে জি এছ ৰোডেৰে তেওঁ কইনাধৰালৈ যাব আৰু জি এছ ৰোডত ৰাইজে অভিবাদন জনাব দেশৰ প্ৰধানমন্ত্ৰীগৰাকী। দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক অভিবাদন জনোৱাৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি নহয় বা কোনো ধৰণৰ বিশৃংখল পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে পদপথৰ কাষে কাষে বান্ধি দিয়া হৈছে বেৰিকেড বান্ধি দিয়া হৈছে। আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ভ্ৰমণক লৈ, অসম ভ্ৰমণক লৈ এতিয়া বিশেষ পথ নিৰ্দেশনাও দিয়া হৈছে। মহানগৰ প্ৰশাসনে এইসমূহ পথ নিৰ্দেশনা দিয়া হৈছে আৰু এই নিৰ্দেশনা অনুসৰি জি এছ ৰোড সম্পূৰ্ণৰূপে বন্ধ কৰি দিব আৰু জি এছ ৰোডৰ উপৰিও অন্যান্য যিসমূহ ৰাষ্ট্ৰীয় ঘাইপথ আছে, ডি জি ৰোড আছে, এম জি ৰোড আছে, এই পথসমূহতো কিন্তু ব্যৱসায়িক যিসমূহ বাহন আছে সেই ব্যৱসায়িক বাহনসমূহ চলাচল কৰিব নোৱাৰিব। পোৱাৰ ভাগতে যিসমূহ বাহন এতিয়া গৈছে তেওঁলোকৰ বাবে নিষেধাজ্ঞা নাই যদিও কিছু পৰৰ পিছতে এই নিষেধাজ্ঞা কঠোৰ হৈ পৰিব আৰু প্ৰান্তে প্ৰান্তে মহানগৰ আৰক্ষীৰ আজি থকা দেখিবলৈ পোৱা যাব। সক্ৰিয় হৈ থাকিব মহানগৰ আৰক্ষী। আৰু বিয়লি 4 বজাৰ পৰা 6 বজালৈ হ'ব ওৱান ৱে। বিয়লি 4 বজাৰ পৰা জি এছ ৰোডত ওৱান ৱে কৰি দিয়া হ'ব। সকলো বাহন মাত্ৰ এটা পথেৰে যাব পাৰিব আৰু 6 বজাৰ পৰা
দেশৰ প্ৰধানমন্ত্ৰী যিহেতু বৰ্তাৰ বিমানবন্দৰৰ পৰা জি এছ ৰোডেৰে কইনা ধৰলৈ যাব, গতিকে চাৰি ছয় বজাৰ পৰা সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হ'ব জি এছ ৰোডটো। আৰু অন্যহাতে যি এ বি চিৰ পৰা জনতা ভৱনলৈ যিমান দূৰ পথ, সেই পথছোৱা কিন্তু সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হ'ব। জি এছ ৰোড, বি বৰুৱা ৰোড, জি এন বি ৰোডতো বন্ধ থাকিব ব্যৱসায়িক বাহনৰ চলাচল। মুঠতে যিসমূহ জি এছ ৰোডত সংযোগী যিসমূহ পথ আছে, জি এছ ৰোড, বি বৰুৱা ৰোড আছে, জি এন বি ৰোড আছে, এই পথসমূহত ব্যৱসায়িক বাহন সম্পূৰ্ণৰূপে চলাচল বন্ধ কৰি দিয়া হ'ব মহানগৰ প্ৰশাসনৰ তৰফৰ পৰা। ৰাষ্ট্ৰীয় ঘাইপথ, ডি জি ৰোড, এম জি ৰোডতো চলাচল কৰিব নোৱাৰিব ব্যৱসায়িক বাহন। আৰু বিয়লি তিনি বজাৰ পৰা নিশা দহ বজালৈকে বন্ধ থাকিব পথছোৱা। প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ বাবে মহানগৰ আৰক্ষীৰ এই পথ নিৰ্দেশনা। লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততে ৰাজ্যত যিহেতু তিনিটা পৰ্যায়ত অনুষ্ঠিত হ'ব, লোকসভা নিৰ্বাচন 19 তাৰিখৰ পৰা অনুষ্ঠিত হ'ব আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্ততে এতিয়া দেশৰ প্ৰধানমন্ত্ৰীৰ অসম ভ্ৰমণৰ বাবে কটকটীয়া নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে মহানগৰ প্ৰশাসনৰ তৰফৰ পৰা।